ইসমাইল হুসেন হৈছে আমাৰ বজালি ব্লক কংগ্ৰেছৰ সভাপতি আৰু আমাৰ দলৰ এজন জ্যেষ্ঠ নেতা। এই অঞ্চলৰ সকলো ৰাইজে জানে যে ইসমাইল হুসেনে এটা ৰাজনৈতিক দলৰ নেতা হোৱাৰ লগতে এজন সামাজিক ব্যক্তি, ৰাইজৰ লগত সুখে দুখে সদায় জড়িত থকা ব্যক্তি। আৰু তেওঁৰ ভাতৃক দিন দুপৰত ঘৰৰ ভিতৰত আহি পেলাই দাৰে তিনি টুকুৰাকে কাটি পেটত গুলিয়াই যিটো ঘটনা হৈ গ'ল, মই গম পাওঁ যে বজালি পুলিচে এতিয়ালৈকে আঠগৰাকীক কায়ত্ব কৰিছে, ছয়গৰাকীক কায়ত্ব কৰিছে। কেলে আঠগৰাকী মানুহ আহিছিলে? ইসমাইল হুসেনৰ চি চি টিভিত গোটেই ফুটেজবিলাক আছে, ছজনক ধৰিছে, দুজনক ধৰিবলৈ বাকী আছে। কিন্তু সকলো ৰাইজে এষাৰ কথা কৈছে যে যিকেইজনক ধৰিছে, যিকেইজনে হত্যা কৰিছে, তেওঁলোকৰ পিছফালেও এজন নেপথ্যৰ খলনায়ক আছে। সেই নেপথ্যৰ খলনায়ক কোন? ৰাইজে কোৱা মতে যে তেওঁ ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত, টিৰ বেপাৰৰ লগত জড়িত। গতিকে এই অঞ্চলটোত যে অবৈধ কয়লা ব্যৱসায় এটা তলে তলে যে এখন ৰেকেট যে গঢ়ি উঠিছে, তাৰ চিকাৰ হৈছে ইসমাইল হুসেনৰ পৰিয়াল। কেলৈ চিকাৰ হৈছে? যে কংগ্ৰেছ দলৰ নেতা হিচাপে এই বেয়া কামবিলাকৰ বিৰুদ্ধে আমাৰ সভাপতিজনে এটা প্ৰতিবাদ কৰি আহিছিল। তেওঁলোকৰ যিখন কোলা সাম্ৰাজ্য বজালি জিলাত গঢ়িব বিচাৰিছে ড্ৰাগছ আৰু তীৰৰ, তাৰ বিৰুদ্ধে কংগ্ৰেছৰ ভিতৰত এটা প্ৰতিবাদ আৰম্ভ হৈছিল, যিটো কাৰণে এই ব্যৱসায়ৰ লগত জড়িত কিছুমান মানুহে কেইদিনমানৰ আগতে বিজেপি দলতো যোগদান কৰিছে। নামবিলাক আপোনালোকে জানে যে নিজে ৰাজনৈতিক সুৰক্ষা ল'বৰ কাৰণে এতিয়া ড্ৰাগছ বেপাৰীয়ে, টিৰ বেপাৰীয়ে ৰাজনৈতিক সুৰক্ষা ল'বৰ কাৰণে যদি বিজেপি দলে জেগা দিয়ে, তেতিয়াহ'লে মুক্ত হত্যা হোৱাটো স্বাভাৱিক। এইটো সৰু কথা নহয়। কিন্তু আজি কোনোবাই ভাবিব পাৰে যে ইসমাইল হুসেনৰ ঘৰতে হৈছে। যদি 20,000 টকা, 1,00,000 টকা খৰচ কৰি যদি এতিয়া বজালিত মানুহ কোনোবাই হত্যা কৰাব পাৰে, তে সেই বন্দুকটো লৈ থকা মানুহজন যে কেতিয়াবা আপোনাৰ ঘৰত, মোৰ ঘৰত প্ৰৱেশ নকৰিব, তাৰ গেৰাণ্টি কোনে ল'ব? বজালি জিলাৰ যে বেলেগ এজন মানুহৰ ঘৰত গৈ যে এই বন্দুকটো নুফুটিব, তাৰ গেৰাণ্টি কোনে ল'ব? মই বজালি পুলিচ প্ৰশাসন, জিলা প্ৰশাসনকো আহ্বান জনাম যে আপোনালোকে সমগ্ৰ অসমৰ ৰাইজক এটা বাৰ্তা দিব পাৰিব লাগিব যে পুলিচে মুক্ত হত্যা অসমত প্ৰশ্ৰয় নিদিয়ে। অসমৰ মুখ্যমন্ত্ৰীকো মই আহ্বান জনাম যে ড্ৰাগছৰ বিৰুদ্ধে আপোনাৰ যি অভিযান, সেই অভিযানে বজালিৰ ড্ৰাগছ বেপাৰীবিলাকক ঢুকি নাপায় কিয়? এই বজালিৰ ড্ৰাগছ বেপাৰী আৰু মুখ্যমন্ত্ৰীয়ে চলোৱা ড্ৰাগছ বিৰোধী অভিযানৰ মাজত ৱাল কোন হৈ আছে, কোন বেৰা হৈ আছে? কিয় আপোনাৰ অভিযানে বজালিৰ ড্ৰাগছ বেপাৰীক ঢুকি নাপায়? আৰু ড্ৰাগছ বেপাৰীৰ এই ধৰণৰ যিটো কাণ্ড, যে দিন দুপৰত ঘৰত সোমাই দুট এজন যুৱকক মাৰি পেলালে, এজন উদীয়মান ব্যৱসায়ী, মাকৰ গাত 3টা ঘাপ মাৰিছে, এই কথা যাতে অসম চৰকাৰে সহজভাৱে নলয়, এয়া আমি চকু ৰাখিম। পুলিচৰ প্ৰত্যেকটো দিনৰ প্ৰতিটো সিদ্ধান্ত আমি কংগ্ৰেছ দলে চকু ৰাখিম। আমি আৰু 10-15 দিন চাম, তাৰপাছত যদি একশ্যন নহয়, আমি এটা ৰাজনৈতিক দল হিচাপে যি শক্তিশালী গণতান্ত্ৰিক আন্দোলন ৰাইজক লগত লৈ কৰিব লাগে, সেই আন্দোলন কৰিবলৈ আমি বাধ্য থাকিম। মই এটা কথাত আচৰিত পাইছোঁ যে এজন মানুহে ছিৰিয়েল অফেণ্ডাৰ, ইটোৰ পাছত সিটোৰ ঘটনা কৰি থকা মানুহ এজন ইমান মুক্ত বিচৰণ, ইমান দুঃসাহস কৰিবৰ কাৰণে নিশ্চিতভাৱে তেওঁৰ পিছফালে কোনোবা অচিন শক্তিৰ হাত আছে। গতিকে সেই অচিন শক্তিবিলাককো চৰকাৰে, পুলিচে চিনাক্ত কৰাৰ দায়িত্ব আছে। সেইকাৰণে মই আজি এই পৰিয়ালটোক সমবেদনা জনাবলৈ আহিছোঁ। সমবেদনা জনাবৰ কাৰণে একো ভাষা বিচাৰি পোৱা নাই। যিজন ঢুকালে তেওঁৰ ফুলকমলীয়া ছোৱালীজনীৰ বয়স 8 মাহ হৈছে, 8 মাহ, বিয়া পতাও বেছিদিন হোৱা নাই, অকাল বৈধব্যক সামৰি ল'লে। মই আশা কৰিম যে আমি আমাৰ সমাজৰ পৰা এই ধৰণৰ নৃশংস হত্যাকাণ্ডত জড়িত হৈ পৰা মানসিকতাৰ মানুহবিলাকক যদি আমি দৃষ্টান্তমূলক শাস্তি তৎকালীনভাৱে যদি দিব নোৱাৰোঁ,
সমাজত কিন্তু অপরাধ বাড়ব। সেইকাৰণে আমার সকলোৰে দায়িত্ব আছে যে এই ধরনের দুর্বৃত্তবিলাকক ধরি পুলিশক গতাই দি দৃষ্টান্তমূলক শাস্তি দিবলে পুলিশক আমি বাধ্য করাব লাগিব। প্রথম কথা হৈছে আজি কিছুদিনের আগতে অসমৰ মুখ্যমন্ত্রীয়ে এটা নির্দেশ দিছিলে যে গুৱাহাটীৰ যিবিলাক নলা নর্দমা আছে সেইবিলাক উদং হৈ থাকিব নালাগে, সেইবিলাক ঢাকি দিব লাগে, যাতে আগতো এজনী ছোৱালী স্কুটার লৈ কলেজলৈ যাওঁতে গাঁত সোমাই পেলাই মৃত্যু হৈছে, গতিকে তেনেকুৱা ঘটনা যাতে পুনৰাবৃত্তি নহয়। সেইকাৰণে মই প্ৰথমতে মুখ্যমন্ত্রী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ যে আপোনাৰ নিৰ্দেশবিলাকৰ কিবা ভেলু আপোনাৰ বিভাগীয় মন্ত্রী আৰু বিষয়াসকলৰ সন্মুখত আছে নে নাই, যদি ভেলু আছে তেতিয়াহ'লে আপোনাৰ নিৰ্দেশটো অমান্য কিয় হ'ল, আৰু এই নিৰ্দেশবিলাক বাস্তৱিক ৰূপায়ণ কৰিবৰ কাৰণে যিটো পুঁজিপাতি দৰকাৰ সেই পুঁজি প্ৰকৃতাৰ্থত অসম চৰকাৰত আছে নে নাই, এই দুটা কথা উত্তৰ প্ৰথমতে মুখ্যমন্ত্রী দিব লাগিব। মুখ্যমন্ত্রীয়ে চালে বেৰে কথা মানে কোবোৱা কথা কৈ পেলাই মূল বিষয়টোৰ পৰা ফালৈ কাটিলে নহ'ব, কাৰণ আপুনি কৈছিলে দিশপুৰত যেতিয়া এজনী ছোৱালী স্কুটাৰ গাঁতত সোমাই পেলাই মৃত্যু হৈছিলে তেতিয়া আপুনি কৈছিলে যে গাঁতবিলাক ঢাকি থ'ব লাগিব, গাঁতবিলাক প্ৰটেক্টেড কৰিব লাগিব যাতে কোনো মানুহ পৰৱৰ্তী সময়ত বিপদত নপৰে। গতিকে চৰকাৰখনে শিশু হত্যাকাৰী হ'বগৈ শেষত গৈ, যদি এই ধৰণৰ ঘটনা পুনৰাবৃত্তি হৈয়ে আছে তেতিয়া মানুহে ক'বলৈ বাধ্য হ'ব যে চৰকাৰখন শিশু হত্যাত জড়িত হৈছে, কাৰণ নলা নৰ্দমা এনেকৈ উন্মুক্ত হৈ থাকিলে ঘটনা হোৱাটো স্বাভাৱিক কথা। গতিকে চৰকাৰে এক নম্বৰ পুঁজি নাই, দুই নম্বৰ মুখ্যমন্ত্ৰীৰ বিষয়া বিভাগৰ ওপৰত নিয়ন্ত্ৰণ নাই, এই কথাবিলাক মুকলিমূৰীয়াকৈ ওলাই পৰিছে।